পুনৰ মহানগৰীত হেৰইন জব্দ হৈছে জালুকবাৰী টেটেলিয়াৰ এটা ফ্লেটৰ পৰা জব্দ হৈছে হেৰইনখিনি 22টা সাবুনৰ বাকচত আছিল ড্ৰাগছখিনি আলম আলী নামৰ সৰবৰাহকাৰীটোক আৰু খ্যাতক কৰিছে আলম আলীৰ পৰা জব্দ হৈছে 53,490 টকা মেঘালয়ৰ এটা সৰবৰাহকাৰীয়ে আলমক যোগান ধৰিছিল ড্ৰাগছ মেঘালয় বড়ো উপাধিৰ সৰবৰাহকাৰীয়ে যোগান ধৰিছিল ড্ৰাগছ মহানগৰীৰ বৰা গাঁৱতো বড়োৱে যোগান ধৰে ড্ৰাগছ আলমে নিজে ড্ৰাগছ সেৱন কৰিবলৈ ঘৰত মজুত ৰাখিছিল ড্ৰাগছখিনি আলমৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এখন অল্টো বাহন বাহনখনৰ পৰা উদ্ধাৰ বহু কেইখন গাড়ীৰ নম্বৰ প্লেট পুনৰ কৈছো বুনৰ মহানগৰীত হেৰইন জব্দৰ ঘটনা জালুকবাৰী টেটেলিয়াৰ এটা ফ্লেটৰ পৰা জব্দ হৈছে হেৰইনখিনি 22টা সাবুনৰ বাকচত আছিল ড্ৰাগছখিনি আলম আলী নামৰ সৰবৰাহকাৰীটোক আটক কৰা হৈছে আলম আলীৰ পৰা জব্দ কৰা হৈছে 53,490 টকা মেঘালয়ৰ এটা সৰবৰাহকাৰীয়ে আলমক ড্ৰাগছ যোগান ধৰে মেঘালয় বড়ো উপাধি সৰবৰাহকাৰীয়ে ড্ৰাগছ যোগান ধৰে মহানগৰীৰ বৰা গাঁৱতো বড়োৱে যোগান ধৰে ড্ৰাগছ আলমে নিজেই ড্ৰাগছ সেৱন কৰিবলৈ ঘৰত ড্ৰাগছখিনি মজুত ৰাখিছিল আলমৰ ঘৰৰ পৰা আৰক্ষীয়ে ইতিমধ্যে এখন অল্ট বাহন জব্দ কৰিছে আৰু কেইবাখনো গাড়ী নম্বৰ প্লেটো জব্দ কৰিছে ভাস্কৰ আছে আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈ সবিশেষ জনাব ভাস্কৰ এই যি বড়ো উপাধিৰ আমি ইতিমধ্যে আলমৰ কথা কৈছো আলমৰ কথাও জানিম আলমৰ বাসগৃহৰ পৰা ইমানখিনি যিহেতু হেৰইন জব্দ হৈছে ইফালে বড়ো উপাধিৰ যি সৰবৰাহকাৰী সেই সন্দৰ্ভত আৰক্ষীয়ে কি কয় নাই বা ইতিমধ্যে যিহেতু যোৱাকালি এক গোপন তথ্যৰ ভিত্তিত যি আচলতে এন ডি চি পি চেণ্ট্ৰেল লগতে যিগৰাকী সহকাৰী আয়ুক্ত যুটীয়া সহকাৰী আয়ুক্ত আছিলে পাৰ্থ ভাটি মহন্ত তেওঁৰ নেতৃত্বত এটা দলে আচলতে অভিযান চলাইছিলে যিখন এক্সেল কেয়াৰ আছে বৰাগত এক্সেল কেয়াৰ হস্পিটেলৰ সমীপত আৰু সেই সময়তেই এখন এল্ট্ৰ বাহন যি বগা ৰঙৰ এল্ট্ৰ বাহন আছিল AS01EH9902 নম্বৰ যিখন বগা এল্ট্ৰ বাহন সেই এল্ট্ৰ বাহনখনেৰে আলমে সেই হস্পিটেলৰ সন্মুখত ৰৈ আছিলে আৰু সেই সময়তে সেই বাহনখন সহ আলমক আটক কৰিবলৈ সক্ষম হৈছিল তাৰ পাছতে তেতেলিয়াৰ যিটো বাসগৃহ আছে সেই তেতেলিয়া জালুকবাৰী যি তেতেলিয়া সেই তেতেলিয়াৰ যি এটা ফ্লেটত যি ভাড়া দিয়া সেটা আছিলে আলম সেই আলমৰ সেই ভাড়া ঘৰত তেতিয়া অভিযান চলাইছিলে আৰু অভিযান চলোৱাৰ সময়তে সেই সময়তে 22টা চাবোনৰ যি বাকচত সেই হেৰইনখিনি ভৰাই থোৱা অৱস্থাত উদ্ধাৰ কৰিছিলে নগদ 53,490 টকা জব্দ কৰিবলৈ সক্ষম হৈছিলে আৰক্ষী হাতত যিহেতু ইনপুট আছে সেই ইনপুটমতে এই আলমে গুৱাহাটীৰ ভিন্ন প্ৰান্তলৈ এই যিখিনি হেৰইন সেই হেৰইনখিনি তেওঁ বিতৰণ কৰিলে হয় আৰু সমান্তৰালকৈ আৰক্ষীয়ে কৈ থওঁ যে নামনি অসমৰ বহুকেইখন জিলাত এই আলমে এই ড্ৰাগছসমূহ সৰবৰাহ কৰি আছে আৰু এই আলমে এই ড্ৰাগছসমূহ মেঘালয়ৰ পৰা অনা বুলি আমি কিছুমান পূৰ্বে যেতিয়া আমি তেওঁ ভাষ্য সংগ্ৰহ চেষ্টা কৰিছিলো আচলতে তেওঁ কিমান দূৰ সত্য কথা কৈছে সেয়া এই মুহূৰ্তত কোৱাটো অসম্ভৱ কিন্তু তেওঁ এজন বড়ো উপাধি ব্যক্তিৰ নাম কৈছিলে কৈছিলে যে বড়োৱে মোক যোগান ধৰে মেঘালয় হয় বড়ো আৰু বড়োৱে সেই আলমে ভাষ্য প্ৰদান কৰিছে গতিকে আৰক্ষীয়ে এতিয়া অনুসন্ধান হয়তো আৰম্ভ কৰিব ইতিমধ্যে আৰক্ষীয়ে বড়ো উপাধিৰ এই লোকজনক বিচাৰি অনুসন্ধান আৰম্ভ কৰিব ধন্যবাদ জনাইছো ভাস্কৰ আমি পুনৰ কৈছো 22টা চাবোনৰ বাকচত ড্ৰাগছখিনি অনা হৈছিলে আলম আলী নামৰ এটা সৰবৰাহকাৰীক আটক কৰা হৈছিল কিন্তু আলম আলীয়ে নিজে ড্ৰাগছ সেৱন কৰে গতিকে তেওঁৰ বাসগৃহতে ড্ৰাগছখিনি পোৱা গৈছে জব্দ কৰা হৈছে বড়ো উপাধি এজন সৰবৰাহকাৰীৰ কথা ইতিমধ্যে আলমে কৈছে আৰু আৰক্ষীয়ে ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে AS01EH9902 এইখন গাড়ীৰে যিখিনি নাৰ্কটিক্স হয় নাৰ্কটিক্স গুৱাহাটীৰ বিভিন্ন জেগাত ছাপ্লাই হয় প্লাছ যোৱাকালি সেই গাড়ীখনেৰে ড্ৰাগছ আহিছে আৰু একৰ্ডিংলি এই ইনপুটটো ডেভেলপ কৰা যায় আৰু আমি এইটো পাৰ্থ সাৰথি মহন্ত ছাৰ জইন চি পি গুৱাহাটী তেখেতৰ লগত তেওঁৰ ইনষ্ট্ৰাকশ্যন আৰু তেওঁৰ ডাইৰেকশ্যন মতে ছাবচিকুৱেণ্টলি আমি প্ৰচিড কৰোঁ আৰু এই গাড়ীখন আমি এক্সেল কেয়াৰ হস্পিটেলৰ আগত জালুকবাৰীত তাতে ইণ্টাৰচেপ্ট কৰোঁ যিজন ড্ৰাইভাৰ আছিল তাতে তালাছ কৰা গ'ল তাৰপিছত তেওঁক তেতেলীয়া তিনিআলিত তাতে তেওঁৰ ফ্লেট আছিল ভাড়াত থাকে তেওঁ তেখেতৰ ৰুমটো চেক কৰা গ'ল ইন প্ৰেজেঞ্চ অফ উইটনেছেছ আৰু চেক কৰি তাতে আমি 22 পেকেট হিৰইন যিটোৰ ওজন 300 গ্ৰামছ উইদাউট কাভাৰ সেইখিনি পোৱা যায় লগতে কেছ এমাউণ্ট 53,490 সেইখিনি পোৱা যায় ৱেইং মেচিন এটা পোৱা যায় যিটোৱে ড্ৰাগছ চ্ৰাগছখিনি তেওঁ ৱে কৰি বিক্ৰী কৰিছিল আৰু কিছুমান নাম্বাৰ প্লেট পোৱা গৈছে আৰু যিজন এৰেষ্ট কৰা গৈছে তেওঁৰ নাম হ'ল মহম্মদ আলম আলী তেওঁৰ ঘৰ গৰৈমাৰী থানা ছয়গাঁও